তুমি মোক এতিয়া ভাল নোপোৱা, মই কি কৰিম? তুমি মোক ভাল নোপোৱা, মই কি কৰিম? ভাল পোৱাৰ প্ৰমাণ দিবলৈ গৈ নিজক হেৰি কৰিবতো নোৱাৰিম। তোমাৰ হৃদয়ত এতিয়া অন্য কাৰোবাৰ ৰাজত্ব, মই কি কৰিম? তোমাৰ মনেও হয়তো বিচাৰি পালে এতিয়া চাই ঠিকনা, তেন্তে মইনো আৰু কিমান দিন অগৰি হৈ থাকিম? তুমিয়েই কোৱা না, তুমি মোৰ নোহোৱা বুলি জানিও মই জানো ৰৈ থাকিম? এটি অবাস্তৱ বুকুত লৈ কিমান আৰু নিজক সান্তনা দি থাকিম? ভাল পাওঁ তোমাক, আজিও ভাল পাওঁ, এইবুলি জানো মই আগলৈ খোজ নিদিয়াকৈ থাকিম? আরে তুমি পাৰিছা সকলো পাহৰি হাঁহিবলৈ, মই কিয় নোৱাৰিম? তুমি মোক এতিয়া ভাল নোপোৱা, মই কি কৰিম? তুমি মোক ভাল নোপোৱা, মই কি কৰিম?